অনুপ্রেরণা জোগাইছিল? পোনপ্ৰথমে মই কম, মোৰ মায়ে মোক কয় যে মই মোৰ যেতিয়া বয়স 3 বছৰমান তেতিয়া মই গান তেতিয়া টিভিত দি থাকে যে তেতিয়া গানবোৰ চাওঁ আৰু চাই চাই তেনেকৈ শুনো, শুনি পেলাই গাবলৈ চেষ্টা কৰোঁ সেই সৰু বয়সৰ পৰাই 3 বছৰমান বয়স। তাৰপৰা মোৰ যেতিয়া 5.5-6 বছৰমান বয়স হ'ল, 5.5 বছৰমান বয়সৰ পৰা মই গান শিকা আৰম্ভ কৰিছোঁ। মোৰ প্ৰথম গুৰু বিবলী ভাগৱতী বাৰ ওচৰত বিশ্বনাথ চাৰিআলি। তাৰপৰা আপুনি ক'লে যে কোনে অনুপ্ৰেৰণা যোগালে, মোৰ এগৰাকী শিক্ষয়িত্ৰী নাছৰিন আহমেদ, তেখেত মোৰ ৰিলেটিভ হয়, মোৰ মামী হয়। গতিকে তেওঁ এবাৰ মই যেতিয়া ক্লাছ KG-ৰ পৰা 1-লৈ যেতিয়া উঠিছিলোঁ, আমাৰ স্কুলত স্কুল উইক হয় তেতিয়া, মই তেতিয়ালৈকে একচুৱেলি বেছিকৈ পঢ়া শুনাতে ব্যস্ত থাকোঁ আৰু সৰুৰ পৰাই মোৰ পঢ়াৰ মানে সেইটো অকণ বেছি আছিল ধাউতিটো। তাৰপৰা তেখেতে ক'লে, মেমে ক'লে মোৰ মাক যে নাহিদক অকল পঢ়া শুনাতে লগাই ৰাখিবা নেকি, এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ এইবিলাকতো অলপমান দিব লাগে, তেতিয়াহে হলিষ্টিক ডেভেলপমেণ্ট হ'ব ল'ৰা ছোৱালীৰ। তাৰপৰা মায়ে কথাটো অলপমান গাত লগাই ল'লে আৰু, মাৰ অকণ খং উঠিলে। তাৰপৰা আৰু মায়ে মোক ক'লে যে নাহিদ তুমি গান গাবানে, মোক কৈছোঁ মই গাম, ভাল পাওঁ। এই তেতিয়া সিদিনাখনে সন্ধিয়া মোক মোৰ গুৰু বিবলীভাৰ ওচৰত লৈ গ'ল আৰু তেতিয়াৰ পৰাই মোৰ গানৰ শিক্ষা আৰম্ভ হ'ল আৰু আজিলৈকে কণ্টিনিউ হৈ আছে। খুব কম সময়ৰ ভিতৰত তুমি উদ্যমান কণ্ঠশিল্পীবিলাকৰ মাজত এটা স্থান অধিকাৰ কৰিলা, এই ক্ষেত্ৰত বেছিকৈ কাৰ অৱদান আছে বুলি ভাবা? নিশ্চয় মই ক'লোৱে মোৰ শিক্ষয়িত্ৰীগৰাকীৰ নাম, তেখেতৰ যথেষ্ট অৱদান আছে আৰু যিসকল মোৰ স্কুলৰো যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকেও মোক যথেষ্ট প্ৰেৰণা যোগাইছে মোৰ সংগীতৰ ক্ষেত্ৰত। মোক এনেকৈ কেতিয়াও তেওঁলোকে ফিল কৰিবলৈ দিয়া নাই যে মোৰ গানৰ কাৰণে মোৰ পঢ়াত কিবা অসুবিধা হ'ব, সেইটো ফিলিং মোক কেতিয়াও আনিবলৈ নাই দিয়া। তেওঁলোকে মোক যথেষ্ট ইনস্পায়াৰ কৰিছে আৰু মটিভেট কৰিছে গানৰ ক্ষেত্ৰত, আৰু লগতে মোৰ পিতৃ মাতৃ সদায় আছে মোৰ লগত। মই সৰুৰে পৰাই, সেই তেতিয়াৰ পৰাই ক্লাছ 1-1ৰ পৰাই মই অল অসম মানে সদৌ অসম ভিত্তিত যি প্ৰতিযোগিতাসমূহ হৈছে সেই তেতিয়াৰ পৰাই আৰম্ভ কৰিছিলোঁ মই প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিবলৈ। তাত মোৰ পিতৃ মাতৃ, মোৰ মামা বিশেষকৈ বহুত কষ্ট কৰিছে মোৰ লগত। এই শদিয়াৰ পৰা ধুবুৰীলৈ যিমানখিনি কম্পিটিশ্যনছ থাকে সকলোতে জইন কৰা হয়, গতিকে মই মোৰ ফেমিলি, মোৰ স্কুলৰ টিচাৰ্ছ, লগতে কিছু সংখ্যক বন্ধু বান্ধৱী, তেওঁলোককো মানে ক'ম আৰু যে তেওঁলোকে যথেষ্ট অৱদান আছে তেওঁলোকৰ মোৰ সংগীতত। কথা আৰু পাতিম, কিন্তু প্ৰথমতে বিশেষকৈ তুমি যেতিয়া গীতৰ মানুহ, হয় আমি এটা গান শুনি লওঁ তোমাৰ পৰা। ঠিক আছে, মোৰ নিজৰ মই এটি ভাল লগা গীত গাম। এই গীতটি লিখিছে আৰু সুৰ কৰিছে প্ৰশান্ত বৰদলৈ ছাৰে আৰু সংগীত কৰিছে ৰূপম তালুকদাৰ ছাৰে। গীতটি হ'ল অ ফাগুন। হয়, এই গীতটি অলপমান গুণগুণাই দিছোঁ মই। ও ফাগুন গুন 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 গুন, ও বতাহ জিৰি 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 সুৰ, ও ফাগুন গুন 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 গুন, ও বতাহ জিৰি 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 সুৰ, পৰাশ বনত ৰঙা জুই আছো অকলে ৰৈ, ও ফাগুন গুন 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 গুন, ও বতাহ জিৰি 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 সুৰ। ধন্যবাদ। এই গীতটো কিন্তু যেতিয়া আমি ৰেকৰ্ডিঙত শুনিছিলোঁ, মানে কেঁচা হিচাপে বাহিৰলৈ ওলালে, তো মুনমীৰ বস্তু যিয়ে এবাৰ শুনিছে আৰু সি যদি চকু মুদি তোমাৰ গানটো শুনে, কিন্তু ধৰিবলৈ পটককৈ টান হৈ যায়। মুনমীয়ে গাইছিলে নে তুমি গাইছা? ইণ্ডিয়ান তোমাৰ যথেষ্ট ভাল পাৰফৰ্মেঞ্চ আছিলে আৰু সেইখিনি সময়ত তোমাৰ জাজে এনেকুৱা, তোমাৰ ব্যক্তিগতভাৱে তোমাক এনেকুৱা কথা কৈছিলে নেকি যে নাহিদ তোমাৰ টোনেল কোৱালিটিটো যথেষ্ট ভাল, আমাৰ যিবিলাক ফিউচাৰ কাম হ'ব তাত তুমি নিশ্চয় কাম পাবা? হয়, এইটো কথা মোক ইভেন অফ কেমেৰা বহুতে কৈছে, ইভেন জাজেছখিনিয়ে কৈছে। আৰু বিশেষকৈ মই যেতিয়া মোৰ আকিৰাৰ গীতটি ৰেকৰ্ড কৰিবলৈ গৈছিলোঁ মুম্বাইত বিশাল দদলানী ছাৰৰ ষ্টুডিঅ'ত, তেখেতৰ যিগৰাকী ৰেকৰ্ডিষ্ট আছিল, মই তেখেতৰ নামটো ঠিক মোৰ মনত পৰা নাই বৰ্তমান, তেখেতেও মোক কমপ্লিমেণ্ট দিছিল যে নাহিদ আপকি আৱাজ বহুত আচ্ছি হে এণ্ড ইউ হেভ গট ছাচ এ টোনেল কোৱালিটি, বহুত মানে কৈছিলে আৰু যে ইমান কম বয়সতে
হাই ষ্টেণ্ডাৰ্ড বুলি নহয় মানে মোৰ তেতিয়া বয়স মই যেতিয়া ৰেকৰ্ড কৰিছিলোঁ গীতটি মোৰ তেতিয়া বয়স 13-14 বছৰ বয়স আছিলে আৰু তো তেতিয়াই মানে তেখেতে ছাৰে কৈছিলে যে এইটো বয়সত মই টোনেল কোৱালিটি খুব ভাল আৰু ভাল হ'ব প্ৰেক্টিচ কৰি থাকা এণ্ড উই উইল ৱৰ্ক টুগেডাৰ তুমি যেতিয়া পাৰফৰ্মেন্স মানে কৰি আছিলা ইণ্ডিয়ান আইডলৰ ভিতৰত সেইখিনি সময়ত তুমি ভাবিছিলা যে সন্ধ্যাশিষ সিনহা মোৰ ওচৰলৈ উঠি আহিব মোক এই ধৰি ক'ব যে নাহি তুমি মেলিলে গাওঁগৈ নাই নাই মই কেতিয়াও ভবা নাই ইনফেক্ট মই টপ থ্ৰীত যে থাকিম সেইটোৱে কেতিয়াও ভবা নাছিলোঁ মোৰ কাৰণে টপ মই মানে ইমান ডাঙৰ এটা প্লেটফৰ্ম লাইফত প্ৰথমবাৰ পাইছিলোঁ যিহেতু মোৰ ইমান হাই এক্সপেক্টেশ্যন নাছিল যে মই উইনাৰ হ'বই লাগিব শ্ব'ৰ মই ইমানখিনি এক্সপেক্টেশ্যন লৈ যোৱা নাছিলোঁ মোৰ মাত্ৰ এটাই মটিভ আছিল যে মই তাতে যিসকল গুৰুক লগ পাম যিসকল বিজ্ঞ ব্যক্তিক লগ পাম তেওঁলোকৰ পৰা কিবা এটা শিকিম সদায় মোৰ সেইটো মটিভ আছিল কেতিয়াও শ্ব' জিকাৰ মানে তেনেকুৱা একো মটিভ নাছিলে গতিকে মই সেই তেনেকেই গ'লোঁ তাৰপৰা মই টপ 30ৰ পৰা যেতিয়া টপ 13 পালোঁ তেতিয়াও ভাবিছোঁ যে টপ 13 পালোঁ এতিয়া এলিমিনেট হ'লেও কথা নাই আৰু বাছ হৈ গ'ল বহুত তাৰপৰা টপ 13ৰ পৰা যেতিয়া টপ 10 পালোঁ তেতিয়াও মনটো ভাল লাগিলে এতিয়া এলিমিনেট হ'লেও কথা নাই আৰু ঠিক তেনেকেই মানে আগুৱাই গৈ আছিলোঁ আৰু কোনো উইনিং মটিভ নাছিলে আছে আছে বহুতৰ লগতে আছে কণ্টেক্ট ইনফেক্ট আমাৰ ছিজনৰ উইনাৰ অনন্যাৰ লগত মোৰ বহুতে ভাল বন্ধুত্ব এতিয়াও মানে মোৰ এই কালি পৰহি মানে ৰিচেণ্টলি গীত এটি ৰিলিজ হ'ল অসমীয়া আৰু হিন্দী গীত এটি মই মেডলি কৰি বনাইছিলোঁ সেই গীতটিতো ইনফেক্ট তাই মোক হোৱাটছএপতো মেছেজ দিছে তাই ফোন কৰি মোক কংগ্ৰেচুলেশ্যনছ কৰিছে ইনফেক্ট মোৰ ইউটিউব চেনেলত তাই মানে কমেণ্ট কৰিছে আমাৰ ফ্ৰেণ্ডশ্বিপ এনেকুৱা আৰু কেতিয়াও তাই উইনাৰ হ'ল আৰু মই ফাৰ্ষ্ট ৰানাৰ আপ হ'ল বুলি সেই ডিফাৰেঞ্চটো আমি কেতিয়াও ৰখা নাই কাৰণ সেইটো পিছত আহিছে আমাৰ ফ্ৰেণ্ডশ্বিপ আগত আহিছে সেই তেনেকেই আৰু কথা আৰু এটা হিন্দী গীত শুনো তোমাৰ পৰা অঁ নিশ্চয় মই হিন্দী গীত লতাজীৰ এটি হিন্দী গীত গাওঁ आपकी आंखों में कुछ महकी हुई सी राज है आपकी आंखों में कुछ महकी हुई सी राज है आपसे भी खूबसूरत आपके अंदाज है आपकी आंखों में कुछ महकी हुई सी राज है आपकी बातों में फिर कोई शरारत तो नहीं बेवजह কোনোবা প্ৰযোজকে যদি তোমাৰ ওচৰলৈ গীত লৈ আহে তুমি গীতৰ কাৰণে কোনকেইটা কথাৰ ওপৰত বেছি গুৰুত্ব দিয়া যে গীতটো মই গামনে নে নাগাম পোনপ্ৰথমে মই কথাখিনি চাওঁ কথাখিনি মিনিং ভাল হ'ব লাগিব শব্দৰ প্ৰয়োগ ভাল হ'ব লাগিব এইটো ক্ষেত্ৰত একচুৱেলি অকল মই বুলি নহয় মোৰ পিতৃ মাতৃয়ে যথেষ্ট গুৰুত্ব দিয়ে মই গীতটি নিজে চোৱাৰ আগত মই মোৰ দেউতালৈ পঠিয়াওঁ দেউতাই প্ৰথমতে গীতটি লিৰিক্সখিনি বিশেষকৈ ভালদৰে চাই দিয়ে কাৰণ লিৰিক্সত তেওঁৰ দখল বেছি আছে বেছিকৈ বুজি পাব মোতকৈ গতিকে তেওঁক মই লিৰিক্সখিনি চাবলৈ দিওঁ আৰু টিউনটো মই পিছত নিজে চাওঁ যদি ভাল লাগে লিৰিক্স টিউন আৰু কনচেপ্ট এইবিলাক যদি মই ভালপোৱা মতে হয় তেনেহ'লে মই নিশ্চয় গীতটি গাওঁ আৰু যদি নহয় তেনেহ'লে নাগাওঁ এতিয়ালৈকে তুমি সংগীত জীৱনত এনেকুৱা কিবা তোমাৰ তিক্ততা আহিছেনে যিটো তুমি ভৱিষ্যতে অহাটো ঠিক নিবিচাৰা
তেনেকৈ আহিছে নহা নহয় যথেষ্টখিনি বস্তু আহিছে ইনফেক্ট 2017 আছিল নেকি 17-18 এই খুব ডাঙৰ এটা নেশ্যনেল ইণ্টাৰনেশ্যনেল নিউজে হৈ গৈছিলে মোৰ ফটোৱা জাৰি কৰা সেই নিউজটো সেইটো তেতিয়া একচুৱেলি বহুত ডিষ্টাৰ্বিং এটা মানে চিটুৱেশ্যন আছিলে মোৰ কাৰণে কাৰণ তেতিয়া বহুত সৰু আছিলোঁ আৰু এনেকুৱা কণ্ট্ৰভাৰ্চি তাকো সৰু সুৰা কণ্ট্ৰভাৰ্চি নহয় ইমান ডাঙৰ কণ্ট্ৰভাৰ্চি ছাডেনলি মোৰ লাইফত আহি গৈছিল সেইটো বস্তু হেণ্ডেল কৰাত মোৰ বহুতখিনি প্ৰব্লেম হৈছিল কিন্তু এতিয়া লাহে লাহে সৰু সুৰা যিখিনি উৰা বাতৰি থাকে সেইখিনি ইগনৰ কৰিবলৈ চেষ্টা কৰোঁ আৰু কাৰণ মই জানো মানে 100 জনৰ ভিতৰত 10 জনমানটো এনেকুৱা লোক ওলায় যিজনে কাৰোবাৰ বেয়া কোৱাটোৱে মানে তেওঁলোকৰ এটা কি কওঁ আৰু নেচাৰ থাকে গতিকে সেইখিনি ইগনৰ কৰিব লাগিব বাকী 90% যিসকল লোক আছে তেওঁলোকেতো নিশ্চয় মোক ভাল পায় আৰু মটিভেট কৰি থাকে আৰু ভাল কাম কৰিবলৈ গতিকে মই তেওঁলোকৰ কাৰণে কাম কৰি যাম এটা সময় আছিল প্ৰায়বিলাক গীত বনোৱাইছিল ৰাগৰ ওপৰত বেছ হয় কিন্তু বৰ্তমান সময়ত তুমি গীতবিলাক যদি চাবলৈ যোৱা তেনেকুৱা ওপৰত তেনেকুৱা গীত ঠিক খুব কমেই আছে বৰ্তমান আৰু পুৰণা যিখিনি গীত আছিলে লতায়ক হওক বা আমাৰ অসমীয়াৰ কাবাৰ দীপালী বৰঠাকুৰ কাবাৰ গীত হওক এইবিলাক গীত শুনিলে এনেকুৱা যেন লাগে গীতবিলাক আকৌ শুনিম পুনৰ শুনি যাম আজিৰ পৰা 4 মাহৰ আগতে তুমি মই আৰু মা আৰু ভাইটি আমি আহি আছিলোঁ গাড়ীত লতা মংগেশকাৰে কে এল চাইকেলৰ কৈ আছিলে সেই কে এল চাইকেলৰ কথাখিনি তুমি শুনাৰ পিছত তেওঁ যিটো গীতৰ কথা ক'লে সেইটো তুমি ঠিক ৰেডিঅ'ৰ ভলিউমটো বঢ়াই পেলাই তুমি ভালকৈ শুনিলা কিন্তু কথাখিনি শেষ হোৱাৰ পিছতে তুমি মোবাইলত অৰিজিনেল ভাৰ্চনটোলৈ গুচি গ'লা কে এল চাইকেলৰ অৰিজিনেল ভাৰ্চনটোত কি গাইছে সেইখিনি শুনাৰ পাছত তুমি বহুত দিনলৈকে এনেকুৱাকৈ আছিলা যে আচলতে গানটো কি কৈ গ'ল বা সেই গানটো টানটো কিয় আছে নৱপ্ৰজন্মৰ শিল্পী হিচাপে সেইটোৰ প্ৰতি আকৰ্ষণ থকাটো খুব মানে কম শিল্পীৰ মাজত দেখা যায় আচলতে এনেকুৱাবিলাক গীত বৰ্তমান আমাৰ মাজত অভাৱ কিয় অভাৱ কিয় ঠিক মই ইমান ডেফথত গৈতো ক'ব নোৱাৰিম কিন্তু মোৰ পাৰ্চনেলি সেইটো ক্লাছিকেল মিউজিকৰ প্ৰতি টেষ্ট আছে কাৰণ মই নিজে শাস্ত্ৰীয় সংগীত শিকিছোঁ বৰ্তমানো শিকি আছোঁ গতিকে সেই টেষ্টটো মোৰ আছে আৰু মই ৰিচাৰ্চ কৰি ভাল পাওঁ যিকোনো বস্তু অকল গান বুলি নহয় ইনফেক্ট কিবা পঢ়া শুনাৰে যদি কথা হওক বা কিবা এটা তেনেকুৱা ইভেণ্টে হওক মই একেবাৰে ডেফথত গৈ এটা ৰিচাৰ্চ কৰি খুব ভাল পাওঁ এইটো মোৰ আছে মানে স্বভাৱ গতিকে সেই যিকোনো এটা গীত মোৰ ভাল লাগিলে ভিতৰত খুটি নাটি চাই মই চেষ্টা কৰোঁ যে বস্তুটোৱে কি কৈ আছে বা কি নাই আৰু আপুনি ক'লে যে ৰাগ ভিত্তিত আগতে যিখিনি গান বনোৱা হৈছিল ৰাগ এনেকুৱা এটা বস্তু আপুনি ৰাতিপুৱা শুই উঠি যদি ভৈৰৱ ৰাগটো শুনে আপোনাৰ দিনটো কিমান ধুনীয়াকৈ পাৰ হয় আপুনি ক'ব নোৱাৰিব আৰু সেই ৰাগৰ ওপৰত বেছ কৰি যেতিয়া এটি গীত বনোৱা হয় কম্প'জ কৰা হয় আগতে যতীন লালিতজী বা তেনেকুৱা যিসকল ডাঙৰ ডাঙৰ কম্প'জাৰ আছিল তেওঁলোকে সদায় ৰাগ বেছড গীত বনাইছিল ফৰ এক্সাম্পল ৰেণা বিটি যায় এইখিনি গীত শুনিয়ে থাকিব মন যায় আজিও কিন্তু আজিকালিৰ গীতসমূহ মানে কি হয় অনেষ্টলি কৈছোঁ এটা শ্বৰ্ট পিৰিয়ড শ্বৰ্ট টাৰ্ম মানে ভিউজ লাইকছ আৰু ছাবস্ক্ৰিপশ্যনৰ কাৰণে বনোৱা হয় টু বি ভেৰি অনেষ্ট আজিকালিৰ ছিংগাৰ্ছ বা ইনফেক্ট মই ক'ম যে তাতে চাগে ময়ো আছোঁ ক'ৰবাত সোমাই কাৰণ আজিকালি ধাৰাটোৱে তেনেকুৱা হৈ গৈছে কোনেও যে এটা গীত ৰিচাৰ্চ কৰি শুনিব সেইটো আজিকালি কাৰো মেণ্টেলিটি হৈ থকা নাই 2-4 জনৰ বাহিৰে চবৰে মটিভ যে কেনেকৈ লাইকছ বঢ়াওঁ ছাবস্ক্ৰাইবাৰ্ছ বঢ়াওঁ ভিউজ কেনেকৈ বঢ়াওঁ চ' সেইমতে সেই তেনেকুৱা অডিয়েঞ্চক টাৰ্গেট কৰি এটি গীত বনোৱা হয় আৰু তেনেকুৱা গীতসমূহ এবাৰ দুবাৰ শুনিলেই ব'ৰ লগা হৈ যায় গতিকে মই ভাবোঁ যে সেইটোৱে সেইকাৰণে চাগে অভাৱটো হৈছে ৰিচাৰ্চ কমি গৈছে মিউজিকৰ টেষ্টটো অলপমান কম বেছি কমাৰ্চিয়েল হৈ গৈছে সেইটো কাৰণে তুমি হিন্দী অসমীয়া বাহিৰে স্পেনিছ আৰু ৰাছিয়ানো জানা মই হয় মই ফৰেন লেংগুৱেজ স্পেনিছ ৰাছিয়ান ইংলিছ আৰবিক এইখিনি গীত গাবলৈ চেষ্টা কৰোঁ আৰু স্পেনিছৰ অকণ শুনিব পাৰিমনি ঠিক আছে মই অকণমান গাই দিছোঁ ও জে স্কুচু লোকো টেংগো কেসি Yo no más que han ganas de mentirte para no llorar Yo sé que ya es muy tarde, pero oye Tu discusión de temporas fue bien Yo no más que han ganas de dejar mis besos en tu pea
quererte fue mejor, yo ahora lo sé. Porque al final del cuento sé muy dentro que yo sin ti estoy mejor. Te fuiste con el viento en un momento y no ya estás temor, porque eres tú, nunca fui yo quien nos dejó. Thank you. Bria. গীতৰ লগতে তুমি পঢ়াৰ ক্ষেত্ৰতো যথেষ্ট গুৰুত্ব দিছা আৰু এইটো সময়ছোৱাত তোমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বহুতকেইটা চেনেলৰ পৰা তোমাৰ লগত কথা বতৰা চলি আছে যে তেওঁলোকে বিচাৰিছে তুমি তাত ভাগ লোৱাটো কিন্তু তুমি সেইবিলাক কথা বৰ্তমান মানে আঁতৰাই ৰাখিছা পঢ়াত গুৰুত্ব দিছা এনেই ভৱিষ্যতে তোমাৰ কি হোৱাৰ মন আছে পাৰ্টিকুলাৰলি মানে পঢ়াৰ ক্ষেত্ৰত পাৰ্টিকুলাৰলি মোৰ পঢ়াৰ ক্ষেত্ৰত একচুৱেলি মই এই বছৰ ড্ৰপ দিছিলোঁ মেডিকেল এণ্ট্ৰেঞ্চৰ কাৰণে মোৰ এইম আছিলে চিকিৎসক হোৱাটো এতিয়া চাওঁ ৰিজাল্ট এইকেইদিনতে আহিব আৰু কি হয় কি নহয় চাই লওঁ তাৰপৰা যদি নীট ভালে কুশলে গৈছে তেনেহ'লে ডেফিনেটলি মই মেডিকেল ছায়েন্সেই লৈ পঢ়িম বুলি মোৰ আশা এটা আছে আৰু যদি নহয় মোৰ প্লেন বি আছিল চাইক'লজি আল্টিমেটলি হেল্থ ডিপাৰ্টমেণ্ট এগেইন গতিকে মোৰ চাইক'লজি লৈ পঢ়াৰ ইচ্ছা আছে আৰু এই দুটা তিনিটা বছৰ মই যিহেতু ছায়েন্সৰ ষ্টুডেণ্ট আছিলোঁ অলপমান এইখিনি বিশেষকৈ শ্ব'জ বা তেনেকুৱা যিখিনি ৰিয়েলিটি শ্ব'জ সেইখিনিৰ পৰা অলপমান নিজকে আঁতৰাই ৰাখিছিলোঁ যথেষ্ট মই অফাৰ্চ পাই আছিলোঁ ইনফেক্ট এইবছৰ ইণ্ডিয়ান আইডলতো মোক মাতি আছিল চাৰে গামাতো মাতিছিলে কিন্তু মই নগ'লোঁ আৰু মোৰ এইটো মানে কি কওঁ আৰু এইটো ফেজ পঢ়াৰ যিটো ফেজ সেইটোতো আৰু উভতি নাহে এনেকুৱা ধৰণৰ অপৰচুনিটিজ আহিয়ে থাকিব মানে ৰিয়েলিটি শ্ব'জৰ ক্ষেত্ৰত কৈছোঁ আৰু ৰিয়েলিটি শ্ব'জ এভৰি ইয়েৰ হৈয়ে থাকে মোৰ যেতিয়াই মন তেতিয়াই মই নাই পঢ়াটো নাহিব সেইকাৰণে মই এইকেইটা বছৰ অলপমান পঢ়াত বেছি গুৰুত্ব দিছিলোঁ গীতৰ ক্ষেত্ৰত তুমি অসমীয়া হওক বা হিন্দীয়ে হওক তোমাৰ শব্দৰ উচ্চাৰণ ইমান বঢ়িয়া আৰু প্ৰত্যেকটো শব্দৰ ওপৰত একচুৱেল প্ৰেছাৰ যিটো দিব লাগে সেইটো দিয়া আৰু যেতিয়া তুমি গীত গাই থকা সেই সময়ত তোমাৰ ৰেঞ্জৰ যিখিনিলৈকে যাব পৰা যায় তুমি সেইখিনিলৈকে গৈ গানটো বৰ ধুনীয়াকৈ কৰা আচলতে প্ৰত্যেকটো গীত কোনোদিন প্ৰায়বিলাক তোমাৰ মই শ্ব'ত দেখা পাইছোঁ তো কোনোদিন কপি বুক এখন হাতত লৈ সেইখন এনেকৈ চাই গোৱা বা শব্দৰ উচ্চাৰণৰ লগত এটা খেলি মেলিলৈকে মই দেখা পোৱা শ্ব'বিলাকত মই তোমাক দেখা নাই এইটো কেচতে কেনেকৈ সম্ভৱ প্ৰথমতে মই অসমীয়া গীতৰ উচ্চাৰণৰ কথা ক'ম মোৰ উচ্চাৰণ অসমীয়া গীতৰ উচ্চাৰণত মোক হেল্প কৰিছে যথেষ্টভাৱে হেল্প কৰিছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ সংগীত সূৰ্য সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীতসমূহে তেখেতৰ মই গীতৰ কম্পিটিশ্যনছ বহুত কৰিছোঁ খুব সম্ভৱ 200+ মই তেওঁৰ কম্পিটিশ্যনছ কৰিছোঁ তেওঁৰ গীতৰ কম্পিটিশ্যন আৰু সেইমতে প্ৰিপেয়াৰো কৰিছিলোঁ এটা এটা গান মোক শিকিবলৈ এমাহ লাগে সেই খুটি নাতি মই কৈছোঁ যে সেইটো স্বভাৱ মোৰ সৰুৰে পৰা যিহেতু আছিলে প্ৰনাউন্সিয়েশ্যনৰ ওপৰত গুৰুত্ব দিছিলোঁ কাৰণ তেখেতে নিজে প্ৰনাউন্সিয়েশ্যনৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিল তেওঁ অকল অসমীয়া গীত বুলিয়েই নহয় তেওঁ বাংলা গীত তেওঁৰ হিন্দী গীত তেওঁ যিখিনি উৰ্দু প্ৰনাউন্সিয়েশ্যন কৰে সেই উৰ্দুত যি মানে হিন্দী আৰু উৰ্দুত যিটো ডিফাৰেঞ্চ আছে তেওঁ সেই ডিফাৰেঞ্চটো কিন্তু মানে ধুনীয়াকৈ প্ৰকাশ কৰি দিছিলে তেওঁৰ উচ্চাৰণৰ যোগেৰে গতিকে মই চেষ্টা কৰিছিলোঁ তেওঁৰ উচ্চাৰণৰ ক্ষেত্ৰত তেওঁক মই ফ'ল' কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু যথেষ্ট তেওঁৰ গীতসমূহে মোক শিকাইছে ইনফেক্ট আজিও তেওঁৰ গীতসমূহ মই ৰিয়াজৰ এটা ভাগ বুলিয়েই মানি লৈ মানে কৰোঁ ৰিয়াজৰ লগত তেওঁৰ গীতসমূহ গাওঁ বিশেষকৈ উচ্চাৰণৰ কাৰণে আৰু নাজানো কিয় মোৰ তেওঁক গীতসমূহ গালে এটা ভইচ মানে এক্সাৰচাইজ হোৱাৰ নিচিনা লাগে কাৰণ তেওঁ হি ৱাজ এ ভেৰি ভাৰ্চেটাইল আৰ্টিষ্ট তেওঁৰ ক্লাছিকেল গীত আছে তেওঁৰ পপ গীত আছে ফ'ক আছে তেওঁৰসমূহ যিখিনি মানে ভেৰিয়াছ ভেৰিয়াছ জনৰ্ছৰ গীতসমূহ আছে সেইখিনি গোটেইখিনি মই গাবলৈ চেষ্টা কৰিছোঁ আৰু হিন্দী গীতৰ উচ্চাৰণৰ ক্ষেত্ৰত মই ক'ম যে মই উৰ্দু শিকিছোঁ আৰু মই এৰবিক পঢ়োঁ কাৰণ মই কোৰাণ শ্বৰীফ তিলাৱত যেতিয়া কৰোঁ কোৰাণ শ্বৰীফখন এৰবিকতে আছে গতিকে মই এৰবিক পঢ়িছোঁ শিকিছোঁ আৰু লগতে উৰ্দু পঢ়িছোঁ আৰু শিকিছোঁ মোক এই দুটা বস্তুৱে বহুত হেল্প কৰিছে তুমি ভাৰতৰ বাহিৰেও আমেৰিকাতো শ্ব' কৰিছা হয় আমেৰিকাত যেতিয়া শ্ব' কৰিবলৈ যোৱা সেই সময়ত ভাৰতীয় মূলৰ মানুহখিনিৰ বাহিৰে আমেৰিকাৰ মানুহখিনি থাকেনে
আছিল আৰু তেওঁলোকৰ পৰা তুমি মানে ভাৰতীয় মানুহখিনি তোমাক তো সাপোর্ট কৰিব আপুনি ভাল পাবই কিন্তু যিখিনি ফৰেনাৰ থাকে তেওঁলোকে আসলে তোমাক ফিডবেক হিচাপে কি দিছিল এক্স্যাক্টলি মই এইটো প্ৰশ্ন মোক কেতিয়াও কোনেও সোধা নাই আপুনি সুধিছে মোৰ যথেষ্ট ভাল লাগিছে মই আমেৰিকাত গৈছিলোঁ শ্ব' কৰিবলৈ আপি বুলি এটা ফাউণ্ডেশ্যন আছিলে অল কি আছিলে আমেৰিকান এছ'চিয়েশ্যনছ অফ ফিজিচিয়ানছ অফ ইণ্ডিয়ান অৰিজিন মানে ডক্টৰ্ছসকলৰ এটা শ্ব' আছিলে আমেৰিকাৰ ডক্টৰ কিন্তু ইণ্ডিয়ান অৰিজিন থকা ডক্টৰ্ছসমূহৰ সেই সেইটো শ্ব'ত যাওঁতে কিছুমান ফৰেইনাৰ্ছ এজ এ গেষ্ট আহিছিলে আৰু আমাৰ ছাউণ্ড চেক যেতিয়া হৈছিল তাৰ ছাউণ্ড ডিজাইনাৰজন ছাউণ্ড ইঞ্জিনিয়াৰজন আমেৰিকান আছিলে টিপিকেল আমেৰিকান আছিলে মানে আমাৰ প্ৰত্যেকৰে ছাউণ্ড চেক যেতিয়া হৈছিল মই যেতিয়া গাবলৈ আৰম্ভ কৰিছিলোঁ তেখেত ইউজুৱেলি বেক ষ্টেজত আছিলে মই গাওঁতে তেওঁ ওলাই আহিলে দেই তেওঁ ওলাই আহি মোক সুধিছে হাউ অল্ড আৰ ইউ তাৰপিছত মই তেতিয়া কৈছিলোঁ যে আই এম 14 আই গেছ 14 নে 15 মই 2015 গৈছিলোঁ আই ৱাজ 14 মই ক'লোঁ মই 14 ইয়াৰ্ছৰ হয় বুলি তেতিয়া তেখেতে খুব মানে মোক কৈছে ইউ হেভ এন ইনক্ৰেডিবল ভইচ ইউ গট মেজিকেল ভইচ আৰু বিৰাট ভাল পাইছিলে তাৰপৰা তেওঁ ইনফেক্ট মোৰ গীত গোৱা টাইমত মানে তেওঁ এক্সট্ৰা কিছুমান ইফেক্টছ আৰু এইবিলাকৰ লগত খেলিছিলে দেই তেওঁ মোক আগতে বেক ষ্টেজত কৈ দিছিল যে তুমি এইটো গীত গালে মই কিন্তু এনেকৈ কৰিম কেন ইউ এডজাষ্ট মই কৈছোঁ য়েছ আই উড লাভ টু আই উড লাভ টু এক্সপেৰিমেণ্ট তেতিয়া তেখেতে সেইটো কাম কৰিছিলে মোৰ ভইচৰ লগত আৰু মোক মানে বিৰাট ভাল লাগিছিল আৰু সেইটো মোমেণ্ট কাৰণ ফৰেইনাৰ এজনৰ পৰা তেনেকৈ ফিডবেক পোৱাটো ইনফেক্ট আজি চাগে মায়েও গম পাইছে মই ইনফেক্ট মাকো কোৱা নাছিলোঁ মোৰ আপুনি কওঁতেহে মনত পৰি গ'ল কথাটো চ' ভাল লাগিছিল তাতে ইংলিছ গাইছিলে নে নাই মই ইংলিছ কোৱা নাই তাতে হিন্দী গীত গাইছিলোঁ মই আমেৰিকাৰ বাহিৰৰ বেলেগ ক'ৰবাত জেগাটো তুমি পাৰফৰ্ম কৰিছা হয় মই লণ্ডন গৈছোঁ ডুবাই গ'লোঁ আৰু ঢাকাত গৈছিলোঁ প্ৰত্যেকতে তেনেকুৱাই ৰেছপঞ্চ আছিলে নে অঁ টোটেল ক্ৰাউড কিমানমান আছিলে তুমি য'ত পাৰফৰ্ম কৰিছিলে আমেৰিকাত এটা মেৰিয়ট মাৰ্কাছ বুলি এটা হলে আছিলে হলত এৰাউণ্ড হ'ব এৰাউণ্ড 1500 মান হ'ব লোক আৰু লণ্ডনত 500 মান আছিলে বিশেষকৈ আমাৰ অসমৰ মানুহ তাতে বেছি আছিল আৰু ডুবাইত বৰ বেছি নহয় 200 to 300 মান আছিল আৰু ঢাকাত বহুত বেছি আছিল ঢাকাত সেইটো আপোনাৰ এটা ইণ্টাৰনেশ্যনেল মানে স্পৰ্টছ এছ'চিয়েশ্যনে পাতিছিলে য'ত মানে ইণ্ডিয়ান বাংলাদেশী কেনিয়াৰ লোক তাৰপিছত আমেৰিকা মানে অলমষ্ট এটা ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম আছিলে আৰু তাতে ঢেৰ আছিলে তাতে এৰাউণ্ড 1000 মানে হ'ব এগেন চ' ঢাকাত মই অকল পাৰফৰ্ম কৰিছিলোঁ ইনফেক্ট ডুবাই আৰু লণ্ডনতো মই কৰিছিলোঁ আমেৰিকাত আমাৰ টপ 5 মানে ইণ্ডিয়ান আইডলৰ যিসকল ফাইনেলিষ্ট আছিলে আমাক টপ 5ক লৈ গৈছিলে আৰু লগতে উদিত নাৰায়ণ চৰি আদিত্য নাৰায়ণ গৈছিল কথাৰ পাতিম এটা ৰাছিয়ান গীত শুনো তোমাৰ পৰা জাগ্ৰিনি বিচিদেৰ দেশ কমনে ইস্কাজি উহাজি জেমে ওগে ওগে ভেতের বোয়াত আতে গ্রেনে ন্যানে বস্তিনাত আউনাস ভেসনা ওনা ওনা পাপ্রাসি Подарит нам вяхний снов, Ночь плывет мизянный, В мир таин станях огни. Попроси у облаков. Thank you. যিহেতু তুমি এইকেইটা গোটেইকেইটা মানে হেৰিয়াৰ গান ইণ্টাৰনেশ্যনেল গান তোমাৰ কোনো ইণ্টাৰনেশ্যনেল কোনো ফ্ৰেণ্ড আছে নেকি যাৰ লগত তুমি এইখিনি বস্তু শ্বেয়াৰ কৰিছা বা তেওঁলোকৰ ফালৰ পৰা ফিডবেক পাইছা যে এইটো বস্তু তুমি সঁচাকৈ খুব ভাল গাইছা নাই নাই মোৰ ইণ্টাৰনেশ্যনেল কোনো তেনেকুৱা ফ্ৰেণ্ড নাই নাই ইণ্টাৰনেশ্যনেল ফ্ৰেণ্ড এজ ইন ডুবাইত এগৰাকী মানে ৰিলেটিভ দূৰ সম্পৰ্কীয় ৰিলেটিভ এজনী থাকে অৰিজিনেলি আমাৰ অসমৰে হয় তাতে পঢ়ি আছে তাৰ লগত কেতিয়াবা কথা বতৰা পতা হয় কিন্তু গানক লৈ কেতিয়াও তেনেকৈ ডিছকাছ কৰা নহয় আৰু নাই বৰ্তমান কিবা কামত ব্যস্ত আছে নেকি
বৰ্তমান মই ব্যস্ত আছিলোঁ, মোৰ এই ৰিচেণ্টলি ক'লোঁ যে যিটো গীত ৰিলিজ দিছোঁ সেইটো কামত ব্যস্ত আছিলোঁ, আৰু এতিয়া আকৌ ব্যস্ত হৈ গৈছোঁ এটি নতুন হিন্দী গীত কৰাত। হিন্দী গীতটিৰ ডাবিং কমপ্লিট হ'ল, এতিয়া মিক্সিঙৰ কাম চলি আছে, চাওঁ কেতিয়া ৰিলিজ দিব পাৰোঁ। অসমীয়া গীত শুনো, অসমীয়া গীত মই কি গাওঁ, ভূপেন হাজৰিকাদেৱৰ এটি গীত গাই দিছোঁ যিহেতু পূজাৰ বতৰ, শাৰদী ৰাণী গীতটি অলপ গাবলৈ চেষ্টা কৰিছোঁ। শাৰদী ৰাণী তোমাৰ হেনো নাম, তুমি মোৰ নিচে আপোন, হয়ত স্নাতা ৰূপহী মোৰ পুতি নিশাৰ সপোন। শাৰদী ৰাণী তোমাৰ হেনো নাম, শুভ্ৰনীলা উৰণীখনী, কুঁৱলী সূতাৰে বোৱা পাতল ৰিহাখনি, থৰ লগা বিলখনি, থৰ লগা বিলখনি, তোমাৰ শুৱনি দাপোন। শাৰদী ৰাণী কোভিডে বৰ্তমান আমাৰ পৰিস্থিতি বহুত বেয়া কৰি পেলালে, বিশেষকৈ শিল্পীসকলৰ কাৰণে সাংঘাতিক এটা বেয়া অৱস্থা হ'ল। মানে যাৰ যাৰ যিমান জমা পইচা আছিল মোটামুটি ঠিক মানে খৰচ হৈ যোৱা নিচিনা। তুমি ভাবানে যে আগন্তুক যিটো আমাৰ পৰিস্থিতি আহিব সেইটো আমাৰ কাৰণে চবৰ কাৰণে ভাল হ'ব, বা আমাৰ এইটো সময়ত কিবা এটা কৰাটো উচিত? আৰ্টিষ্টখিনিৰ কথা সুধিছে, বৰ্তমান যিটো পৰিস্থিতি চলি আছে তাক ইমান ইগন'ৰ কৰিলেও নহ'ব। বুজি পাইছোঁ আমাৰ সকলোৰে আৰ্টিষ্টখিনিৰ কাৰণে এটা বহুত মানে কি কওঁ, এটা দুৰ্যোগৰ সময় বুলিয়েই ক'ব লাগিব, কাৰণ লাষ্ট দুবছৰৰ পৰা ভালদৰে বিহু শ্ব'জ হোৱা নাই, ইনফেক্ট পূজাটো শ্ব' থাকে সেইখিনিও হোৱা নাই। আৰু এনেকুৱা বহুত আৰ্টিষ্ট আছে, বিশেষকৈ বহুত মিউজিচিয়ানছ আছে, যিসকলে মানে এনেকুৱা ছিজনৰ ওপৰত ডিপেণ্ডেণ্ট হয়, তেওঁলোকৰ ঘৰ চলি থাকে মিউজিক কৰি, গতিকে সেইসকল মিউজিচিয়ানৰ কাৰণে, সেইসকল আৰ্টিষ্টৰ কাৰণে যথেষ্টখিনি অসুবিধা হৈছে। কিন্তু বৰ্তমান পৰিস্থিতিও যিটো চলি আছে সেইটো ইগন'ৰ কৰিলে একচুৱেলি আমাৰ নিজৰ কাৰণেই ক্ষতি হয় বুলি মই ভাবোঁ। কিন্তু উপায় নাই, আশা কৰিছোঁ যাতে আগন্তুক দিনবোৰ আকৌ আগৰ দৰে যাতে হওক, ভাল দিনবোৰ যাতে ঘূৰি আহক। আৰু এই ক্ষেত্ৰত মই আমাৰ গভৰ্ণমেণ্টকো অনুৰোধ কৰিছোঁ যাতে আপোনালোকে অলপমান, বিশেষকৈ আমাৰ দৰে আৰ্টিষ্টখিনিক মিউজিচিয়ানছখিনিক লৈ অলপ যাতে ছিৰিয়াছ হৈ কিবা ষ্টেপছ যাতে লয়, যিদৰে তেওঁলোকে বেলেগ বেলেগ ইভেণ্টছ অৰ্গেনাইজ কৰি আছে। এনেকুৱাও নহয় যে তেওঁলোকে সকলোখিনি বন্ধ কৰি দিছে, ইলেকশ্যন হ'ল, তেনেকুৱা আৰু ঢেৰ কিবা কিবি হৈ আছে। সেইখিনি যদি কৰিব পাৰিছে বিশেষকৈ আৰ্টিষ্টৰ কাৰণেও যাতে আপোনালোকে কিবা এটা চিন্তা কৰে, তাৰ বাবে আশা ৰাখিলোঁ আৰু। ভৱিষ্যতে তোমাৰ কিবা এনেকুৱা এটা পৰিকল্পনা মনতে বান্ধি ৰাখিছা নেকি, যে বাকীবিলাক আৰ্টিষ্টে যেনেকৈ ধৰা তাত গান গাইছে বা নিজৰ নাম এটা তাত বনালে, তুমিতো খুবেই লাগি, তুমি খুব সমস্যাকৈ অসমৰ পৰা যোৱা প্ৰথম তুমিয়ে উদীয়মান শিল্পী নেকি যি মানে মঞ্চতেই তুমি গানৰ কাৰণে এটা অফাৰ পালা, মঞ্চতেই মানে তেনেকৈ যিমান তোমালোকে ৰিয়েলিটি শ্ব' পালোঁ, সুনিধি চৌহানৰ, সুনিধি চৌহানৰ পিছতহে খুব সম্ভৱ চাকে পাইছিল, কিন্তু তুমিয়ে খুব সম্ভৱ প্ৰথম হ'ব চাগে, যে তুমি গৈছা তাৰপৰা ঘূৰি অহালে বাচ্চা নাই, তাতেই তোমাৰ বেঞ্চমাৰ্কটো লাগি আহিছে বলিউডত, তুমি মানে কিবা এটা তোমাৰ থৈ আহিছা। এইটো ক্ষেত্ৰত তোমাৰ কিবা মন যায় নেকি যে মোৰ ভৱিষ্যতে মোৰ এনেকুৱা এটা পৰিকল্পনা কৰি বেলেগ আৰ্টিষ্টৰ লগত শ্ৰেয়া ঘোষালৰ নিচিনাকে এটা মোৰ এটা স্থান অধিকাৰ? এইটো একচুৱেলি সপোন প্ৰত্যেকজন ছিংগাৰৰে থাকে যে তেওঁলোক বলিউডত গৈ এষ্টাব্লিছ হওক। ইনফেক্ট মোৰো আছে, ময়ো প্লেবেক ছিংগাৰ এগৰাকী, ভাল প্লেবেক ছিংগাৰ এগৰাকী হোৱাৰ সপোনটো আছে বলিউডত। আৰু কিন্তু বস্তুটো সহজ নহয় দেই, কাৰণ
এইটো জগতত অকল ময়ে নাই, মোৰ নিচিনা আৰু লাখ লাখ মানে ছিংগাৰ্ছ তাতে অলৰেডি ষ্ট্ৰাগল কৰি আছে, 10-15 বছৰ ধৰি ষ্ট্ৰাগল কৰি আছে। গতিকে আৰু আজিকালি আমাৰ বলিউডৰো চিনেৰিঅ' এনেকুৱা হৈ গৈছে, ইউ কাণ্ট প্ৰেডিক্ট এটা ৰাতিতে আহি মোক কোনে কেতিয়া ৰিপ্লেচ কৰি থৈ যায় সেইটো মই প্ৰেডিক্ট কৰিব নোৱাৰিম। মই আজি বলিউডত গৈ বম্বেত এটা নাম কৰিলোঁ, কাইলৈ মোৰ নাম থাকিবনে নাই মই সেইটো গেৰেণ্টি লৈ আজি যাব নোৱাৰোঁ। আগতে শ্ৰেয়া ঘোষালজীহঁতৰ টাইমত বা লতাজীহঁতৰ টাইমৰ কথা বেলেগ আছিল, তেতিয়া কম্পিটিশ্যন নাছিল, কিন্তু এতিয়া বহুত বেছি কম্পিটিশ্যন হৈ গৈছে। আৰু মই ভাবোঁ আমাৰ মানে উঠি অহা নৱপ্ৰজন্মৰ যিসকল আৰ্টিষ্ট আছে, মই এইটো মোৰ পাৰ্চনেল থিংকিং, আমি অকল এইটোক লৈয়ে মানে যে বলিউডত গৈ মই নিজকে এষ্টাব্লিছ কৰিম সেইটো ভাব লৈয়ে আগবাঢ়ি থাকিলে নহ'ব। আমি বেকআপ প্লেন এটা কিন্তু ৰাখিব লাগিব। এইটো কথা অকল মই কোৱা নাই, তাতে এগৰাকী বহুত ভাল এষ্টাব্লিছড শিল্পী পলক মুচ্ছালজী, ডক্টৰ পলক মুচ্ছাল হ'ল বাৰু এতিয়া, ডক্টৰ পলক মুচ্ছালজীয়ে এইটো কথা এটা ইণ্টাৰভিউত কৈছিলে, সেই ইণ্টাৰভিউটো মই চাইছিলোঁ। তেখেত বৰ্তমান নহয়, তেতিয়াই ইণ্টাৰনেশ্যনেল বিজনেছত PhD কৰি আছিল, তেতিয়া তেখেতে এইটো কথা কৈছিলে, মই কোৱা কথাটো ছেইম, যে মই আজি আছোঁ কালি নাথাকিবও পাৰোঁ, কোন সময়ত কোনে ৰিপ্লেচ কৰি গুচি যায় মই প্ৰেডিক্ট কৰিব নোৱাৰিম। সেইকাৰণে এডুকেশ্যনটোক তেখেতেও বহুত গুৰুত্ব দিছে। তো ছাইড বাই ছাইড যদি তেওঁ কালি এগৰাকী প্লেবেক ছিংগাৰ হৈ নাথাকে, শ্বি কেন বি আ বিজনেছ ৱুমেন বা এগৰাকী প্ৰফেচাৰ, সেইটো তেওঁৰ চইচ, তেওঁ কি হ'ব বিচাৰে। চ' ঠিক তেনেকৈ ময়ো প্লান কৰিছোঁ। কিছুমান গীতৰ ক্ষেত্ৰত মই এনেকুৱা যেন লাগে নে এই গীতটো মোতকৈ আমুকে খুব ভালকৈ গাব, আৰু তেওঁৰ গালে খুব মই বেছি ভাল লাগিব, বা মোৰ ভইচৰ ৰেঞ্জ যিমান লেখে আছে মই তেওঁক দিলে এই গীতটোৱে এটা নতুন মাত্ৰা পাব, এইটো কেতিয়াবা প্ৰায়ে হয়। কাৰণ চবৰে কোৱালিটি বেলেগ বেলেগ, চব প্ৰত্যেকজন ছিংগাৰৰ এটা এটা ইউনিক কোৱালিটি থাকে, কোনো ভাল কোনো বেয়া নহয়, চবেই এক্সেপশ্যনেল হয়। মোৰ ফ্ৰেণ্ড অনন্যাৰ কিবা এটা এক্সেপশ্যনেল কোৱালিটি আছে, নিত্যশ্ৰী দিদি, শ্ৰেয়া ঘোষাল, সুনিধি চৌহান, তেওঁলোকৰ মাজতে কম্পেয়াৰ কৰিলে কিন্তু সেইটো এটা পাপ বুলিহে মই ভাবোঁ। কেতিয়াবা ইউটিউবতো দেখা পাওঁ দেই সেইটো কম্পেৰিজন, কিছুমান ইউটিউবাৰে কৰে এইটো গান সুনিধি চৌহানজীয়ে ভালকৈ গালে নে শ্ৰেয়া ঘোষালজীয়ে ভালকৈ গালে, দেট ইজ একচুৱেলি ৰং। কাৰণ চবৰে এটা ইউনিক ইউনিক কোৱালিটিজ থাকে, চবে নিজৰ এটা আন্দাজত গায় গীতটি। কিন্তু হয় সেইটো কথাও হয়, মই ছাপ'জ মই বৰ বিশেষ হাইলি মানে ফুল অৰিজিনেল ক্লাছিকেল মিউজিকটোত মই বৰ বিশেষ পাৰ্গত নহয় দেই, মই গাওঁ চেষ্টা কৰোঁ কিন্তু মই বিশেষ মানে হেৰি কৰিব নোৱাৰোঁ। সেইটো ক্ষেত্ৰত মই যদি মোৰ লগৰ কাৰোবাক দেখা পাওঁ যে অ' সিটো ক্লাছিকেলত বহুত ভাল, মই গোৱাতকৈ গানটো সি যদি গায় বেছি ভাল হ'ব। ইনফেক্ট মই ক'বলৈও যাম যে তুমি এই গীতটি গাই দিবা, মই ইমান চাগে হেৰি 100% দিব নোৱাৰিম। চ' সেইটো হয় হয় আৰু, ভেৰি কমন। আৰু এটা হিন্দী গীত শুনো, পুৰণা লতাৰ। অ'কে, মই লতাজীৰ এটা বহুত পুৰণি গীত গাওঁ, মোৰ আজি মনত পৰিছে গীতটি, অলপমান গাই দিছোঁ। ডোনেনটো নাই মোৰ মানে শুনিছোঁ, মনতো আছে কিন্তু মোৰ ভুলকৈ গাবলৈ ইচ্ছা নাই, মই বেলেগ এটি গীত গাই দিছোঁ। দিল কা দিয়া জলা কে গয়া ইয়ে কৌন মেরে তনহাই মে, দিল কা দিয়া জলা কে গয়া ইয়ে কৌন মেরে তনহাই মে, সোয়ে নহ মে জাগ উঠে হোঠো কি শহনাই মে, দিল কা দিয়া জলা কে গয়া ইয়ে কৌন মেরে তনহাই মে, প্যার অরমানো কা দর খটকায়ে খাব জাগে আঁখো সে মিলনে কো আয়ে, প্যার অরমানো কা দর খটকায়ে খাব জাগে আঁখো সে মিলনে কো আয়ে, কিতনে সায়ে ডোল পড়ে সোনে সি অঙ্গড়াই মে, দিল কা দিয়া জলা কে গয়া ইয়ে কৌন মেরে তনহাই মে। থ্যাংক ইউ। বড়িয়া,
নাহি তুমি তোমাৰ বহু ব্যস্ততাৰ মাজত মোক এইখন সময় দিয়াৰ বাবে তোমাক যথেষ্ট ধন্যবাদ। ধন্যবাদ।